আমি যেতিয়া খেতি এটা কৰিবলৈ আৰম্ভণি কৰোঁ বা ভাবোঁ তেতিয়া আমাৰ প্ৰয়োজন হয় বৰ ডাঙৰ এটুকা মাটি কিন্তু সৰু এটুকা মাটিতে আমি এজন মানুহে বা এজন খেতিয়কে কেনেকৈ স্বাৱলম্বী হ'ব পাৰিব সেই টপিকটো লৈ আজি আহিছোঁ মই এখন পাণবাৰীলৈ এই সোণোৱাল দাই এখেতৰ এড্ৰেছটো হৈছে অৰুণাচলৰ ভাদিপুৰ অঞ্চলৰ আপোনাৰ খামটি গাঁও আৰু তেখেতে খুটি পাণ কৰি আছে আৰু তেখেতৰ পৰা আজি আশা কৰি আহিছোঁ যে কিছু কথা শিকিব পাম বুলি যে এই খেতিটো কেনেকৈ কৰিব পাৰি কেনেকুৱা বেমাৰ আজাৰ হয় বা কেনেকৈ ৰোপণ কৰিব পাৰি সকলোবোৰ সেইটো কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু দাদা নমস্কাৰ মোৰ চেনেললৈ অহাৰ কাৰণে ধন্যবাদ তোমাকো নমস্কাৰ ক'লো এই খেতিটো যে কৰি আছে আপুনি কিমান দিনৰ পৰা কৰি আছে মই আজি বহুত বছৰ মই 1998 পৰা 2000 আগৰ চনৰ পৰা মই পাণ খেতি কৰি থকা মানুহ হয় হয় বহুত বছৰ মই আগত মানে ভাবোঁ আৰু যে বজাৰত দেখোঁ তেতিয়া কেইবাবিধৰ পাণ দেখোঁ মানে এতিয়া গান পাণ ধৰক ঠিক তেনেকৈ খুটি পাণটোৰ কাৰণে এইটো জাতটো বেলেগ থাকে নে একেই পাণটোৱে খুটি হিচাপে লগোৱা হয় এইটো মানে এইটো খুটি পাণটো বেলেগ হয় গছৰ পাণটো অলপ বেলেগ বেলেগ হয় গছৰটো হ'লে মানে ধৰ চেলিংটোৰ কাৰণে খুটি পাণটো ভাল অলপ ছিঙিবলৈ ভাল গছত হ'লে মানে গছ পাণটো চেলিংটো অলপ কমটি হয় কিন্তু দামটো কমটি পোৱা যায় হয় হয় এতিয়া আপোনাৰ এইডোখৰ যিহেতু এইডোখৰ দেখি আছোঁ বা আপোনাৰ আৰু আছে বাৰী চাগে ন এইডোখৰ মাটি কিমানমান হ'ব পাৰে গোটেইখিনি 20 লোচামান হ'ব 20 লোচামান এইখিনি মাটিত যেতিয়া আমি খেতিটো আৰম্ভণি কৰিব লওঁ তেতিয়া ধৰক কিমানমান পুলি প্ৰয়োজন হয় বাৰু এনেকৈ ধৰ ইয়াত 300মান পুলি আছে ইয়াত 300মান পুলি আছে ন আৰু কেনেকৈ কিমান দূৰত্বটো কেনেকৈ দিবলগীয়া হয় মই দিছিলোঁ 3-2.5 দিন 3-2 দিব লাগে কিন্তু 3-2.5 দিলে ভাল মানুহটো অলপ মানে সোমাবলৈ তিনিটোত মানুহ সোমাব পৰা যায় ভাল কি আঢ়ৈটো উঠিলে মানে ঘন হয় আঢ়ৈটো মানে এইটো মানুহ নোসোমা তাত গছৰ শিপাটো যায় আঢ়ৈটোত এতিয়া কেনেকুৱা মাটি হ'লে মানে ইয়াৰ কাৰণে উপযোগী হয় বাৰু পাণৰ খেতিটো হ'ল মানুহটো অলপ মাটিটো অলপ ওখৰ হ'ব লাগে পানী অলপো তাত জেকটো থাকিব ৰৈ থাকিব নালাগে তেতিয়া পানীটো গুচি যালে পাণ খেতি উপযোগী হয় কিন্তু এতিয়া এইটো যিটো মাটি মই লগাইছিলোঁ সেইটো পানীটো অলপ ডাউন আছে কিন্তু অলপ ডেমেজ হৈ গৈছে পাণবিলাক হয় হয় এতিয়া ইয়াক উপায় কি আছে বাৰু এতিয়া ধৰক বহুতৰ তেনেকুৱা হয় ড্ৰেইন চিষ্টেমটো কৰি দিলে অলপ সুবিধা হ'ব ডেমটো লাগে ডেমটো মেইন ডেম লাগে ডেমটো হ'লে মানে পানীটো গুচি যায় লগে লগে ইয়াত আমাৰ ডেমটো দিব সুবিধা নাই ইয়াত নলা নাই ভাল নলা সেইটো কাৰণে অসুবিধা হৈছে এতিয়া যেতিয়া আমি খুটি পাওঁ আপোনালোকে পুলি ৰুৱে নে ডাল কিবা ৰুৱে কেনেকৈ ৰোৱা হয় এইটো আমি যিটো এতিয়া এই লতাডাল দেখিছে ন এই লতাডাল যিটো আগত উঠি যাব ন এতিয়া সেই লতাডাল কাটি পিনে আমি পালেং কৰোঁ তাক পালেং কৰে 20 দিন বা 25 দিন পালেং কৰিলে হৈ যায় তেতিয়া আমি আকৌ আন জেগাত তাক ৰুব পৰা যায় কেনেকৈ ৰোপণ কৰা হয় এতিয়া ধৰক এইটো খুটিটো দিছোঁ ডাইৰেক্ট আপোনালোকেতো ডাঙৰ খুটিটো নিদিয়ে চাগে এইটো আমি সৰু খুটি প্ৰথমতে এই খুটিটো নিব প্ৰথমতে ই মানে বগাই যাবলৈ ন যেতিয়ালৈ ইয়ালৈ ধৰিব আমি খুটিটো খুব গাঁতটো আমি 6 ইঞ্চি মানে খানো ইয়াত হয় বেছি তলত খালোঁ জেকটো বেছি পাই যায় পানী জেকটো সেইকাৰণে 6 ইঞ্চি খানো 6 ইঞ্চি খানি ইয়াত গোবৰ অলপ দিওঁ দি পেলাই যেতিয়া মাঘ ফাগুন মানত মাৰ্চ এপ্ৰিল মানত ধৰি ঠন পিনে ওলাই আহে তেতিয়া খুটিটো ধৰি পাৰ হ'লে মানে আমি ইয়াৰ পৰা আকৌ ডাঙৰ এইটো কোনটো মাহত বিশেষকৈ আপোনাৰ ৰোপণ কৰা হয় এইটো মানে এইটো হেৰি মাহত লাগিব ডিচেম্বৰ মাহত লগাব লাগে ডিচেম্বৰ জানুৱাৰী মানত ভাল হয় জানুৱাৰী তেনেকৈ ন মানে বাৰিষা আগত লগালে ভাল হয় আৰু তেনেকৈ আৰু যেতিয়া লগোৱাৰ পিছত কিমান দিনৰ পৰা আমি পাণ পাব পাৰোঁ এইটো মে' মাহৰ পৰা পূৰা পোৱা হয় বৰ বেছিদিনীয়া মে' মাহৰ পৰা পূৰা পোৱা যায় ইয়াত আপোনাৰ খৰচাটো ওলাই থাকে মে' মাহৰ পৰা বিশেষকৈ মই ভাবোঁ দেই মানে ডাউট এটা থাকে সদায় যে পাণ যে লগাই খুটিটো কিমান দিনলৈকে এটা খুটি চেঞ্জ নকৰাকৈ থাকিব পাৰিব এইটো ভাল ডাঙৰ বাঁহ হ'লে মানে 1 বছৰ যায় 1 বছৰ যায় এইটো কিন্তু এতিয়া 1 বছৰ গৈছে যোৱাটো এতিয়া এবাৰ সলনি কৰিব হৈ গ'লে খুটিটো যিহেতু এতিয়া শিপাখিনি দাদা ধৰি লৈছে ন এতিয়া ধৰি লোৱাৰ কাৰণে এই যেতিয়া চেঞ্জ কৰিব সেইটো এইডালটো আপোনাৰ পচি যোৱাৰ পিছত আগতে দিব চাগে এইটো মানে নাই এতিয়া আমি এইটো চেঞ্জ হৈ গ'ল ইয়াতে গাঁত খান্দি পিনে আমি লগালে বান্ধি দিম আকৌ লগত সি আকৌ ধৰি ল'ব তাত আকৌ নতুন লতা বগাই মেলি ধৰি লয় তেনেকৈ ধৰক আপুনি এই বছৰ লগালে তেনেকৈ কিমান বছৰলৈকে আপুনি প্ৰডাকশ্যনটো পোৱা যায় এইটো প্ৰডাকশ্যন আজি মই তাত শিপাত বাৰী এখন আছিলে আজি 7 বছৰ হ'ল তেনেকৈ 7 বছৰ খাই আছোঁ খাই আছে একেখিনি পাণ বাৰী মেইনটেইনৰ কথা হয় কিছুমানে এনেই শুনো যে 3 বছৰ গ'ল মোৰ বাৰীখন তাত এটা বেমাৰ আছে এই বেমাৰটো হয়তো মই এইবছৰ লগালোঁ এইবছৰ বেমাৰটো আহি যাব পাৰে কিন্তু সেই বেমাৰটো দৰৱ নাই ইয়াত এতিয়ালৈকে বেমাৰটো হ'লে মানে একে বছৰে গুচি যায় হয় এতিয়া ধৰক আৰু কিছুমানৰ আপোনাৰ ওপৰত চাং এটা দি থৈছে ঠাণ্ডা দিনত দেখোঁ যে আপোনাৰ খেৰ দি থোৱা দেখোঁ সেইটো কিয় দিয়া হয় বাৰু সেইটো এতিয়া ঠাণ্ডা দিনত হিম কুঁৱলীটো বেছি পৰে
হয় হয় কুঁৱলীটোৰ কাৰণে ধৰ পাণটোত নপৰিব পাণটো সেই কুঁৱলীটো পৰিলে মানে পাণটো ছিগি যায় আমি থ'ব নোৱাৰোঁ বুঢ়া পাণ এই আপোনাৰ বগা বগা হৈ যায় চাগে কুঁৱলী পৰি এতিয়া পাণটো পকি হৈ পৰে মানে সেইটো কাৰণে তাক এই চাংটো দিব মই আগত কি ভাবিছিলোঁ চৰাই চিকটিয়ে কিবা নষ্ট কৰে বুলি দিয়ে একচুৱেলি নহয় হিম কাৰণে দিবলগীয়া হৈ যায় তেনেকৈ হয় ন আৰু আপোনাৰ এই বিশেষ ইয়াত মেডিচিন কিবা স্প্ৰে কৰিবলগীয়া হয় নেকি হয় কিন্তু পাণতো স্প্ৰে দিলে ভিটামিনটো দিব পৰা যায় কিন্তু দৰৱটো আজি বেমাৰৰ দৰৱ পোৱা নাই মই পাণত আচ্ছা এনেই নৰ্মেলি আপোনাৰ গোবৰ চোবৰ তেনেকৈ কিবা এটা কমটি দিব পাৰোঁ গোবৰটো বেছি দিব নালাগে এইটো মাছ ডিচেম্বৰ জানুৱাৰীলৈকে দিব পাৰে গোবৰ শুকান গোবৰ কিন্তু গেছ হৈ যায় কেঁচা গোবৰ পালে মানে তাত মানে বেছি সাৰ চাৰো প্ৰয়োজন নাই দাদা এতিয়া যে আমি তামোল গছত লগাওঁ খুটি পাণত নহয় তেতিয়া কি হয় প্ৰায় দেখা যায় যে দূৰত লগোৱা হয় কিন্তু কেলে হয় আৰু কিমান দূৰত লগাব হয় কেনেকৈ লগাব হয় এইটো অলপ কৈ দিয়কচোন তামোল গছত লগোৱা কাৰণ হ'ল যে এই তামোলৰ শিপাটো কমচে কম বহুত দূৰলৈকে থাকে ন সেইকাৰণে 6 ইঞ্চি আঁতৰত লগালে ভাল কাৰণ এই শিপাটো ইয়াত টান কি ইয়াত চেপি ধৰে সেইটো কাৰণে উঠিব টান হয় সেইকাৰণে অলপ আঁতৰত লগালে ভাল হয় 6 ইঞ্চি দূৰত লগাব লাগে এতিয়া দাদা যিহেতু দেখিছোঁ প্ৰতিটো ডালত বাঁহত মানে আপোনাৰ 3টা 4টাকৈ এতিয়া দেখিছোঁ হা এতিয়া কেইটা ভাল আৰু হয় আৰু যে এটা খুঁটিত কিমানকৈ পুলি তেনেকৈ হিচাপ আছে নেকি হিচাপ আছে বেছি পুলি হ'লে মানে ডাঙৰ বেছি পুলি অভাৰ হ'লে এইটো ডালটো জল্দি ভাঙি যায় সেইকাৰণে হিচাপত 3টা পুলি থাকিব লাগে 3টা পুলি থাকিব তিনিফালে 3টা থাকিব লাগে ইয়াত আছে 4টা পালে অলপ ভিৰ হয় গছডাল ডালটো ইয়াত কেপাচিটি কমজোৰ হৈ যায় গছডাল ডালটো এতিয়া চিঙাটো কথালৈ আহিছোঁ এতিয়া যেতিয়া ছিঙিব হয় এতিয়া বছেকত হিচাপে ছিঙা হয় নে মাহেকীয়া নে তেনেকৈ ছিজন আছে এইটো আজি এইটো সপ্তাহ ছিঙিলে অহা সপ্তাহ আকৌ ছিঙিব লাগিব লগে সপ্তাহত ছিঙিব হৈ যায় পাণটো সপ্তাহত ছিঙিব হয় এতিয়া ধৰক আপোনাৰ কিমানটা খুঁটি আছে এতিয়া 300 খুঁটি আছে 300 খুঁটিত আপোনাৰ উপাৰ্জন এতিয়া মানুহে শুনিলে মানে যেতিয়া খেতি এটা কিবা এটা কৰিব হয় বা নতুন খেতিয়কসকলৰ কাৰণে কৈছোঁ উপাৰ্জনটো খুবেই মানে বিচাৰে যে কিমান খেতি লাভ হ'ব কিমান উপাৰ্জন হ'ব এতিয়া ধৰক এই 300 খেতিত সাপ্তাহিক কিমানকৈ পোৱা যায় আৰু গোটেই বছৰটো আপোনালোকৰ কিমান মান আহে বাৰু সেইটোতো এই হিচাপটো এনেই অনুমান কি যথেষ্ট লাভৱানেই হয় পাণ খেতিত এতিয়া চাইছোঁ আমি বাগান আছে বাগানত ইমান লাভৱান নহওঁ তাত খৰচা বেছি পাণত খৰচাটো নাই দৰৱ মেডিচিন দিব নাই জেগা একদম কমটি জেগাত অলপ লাভৱানটো বেছি হয় মানে পাণটো ধৰ আজি ছিঙিলি আজি 100 খুঁটি ছিঙিলি আকৌ অহা সপ্তাহ 100 খুঁটি এতিয়া আপোনালোকে হ'লচেলকৈ দিয়া হ'লচেল চব পাইকাৰী যায় পাইকাৰী কেনেকৈ গৈ আছে বাৰু এতিয়া ধৰ 800-700 সেনেকৈ চলিছে এতিয়া ধৰক আৰু এটা প্ৰব্লেম আহে আমাৰ খেতিয়কসকলে খেতি লোৱাটো বৰ এটা ডাঙৰ কথা নহয় মই ভাবোঁ দেই বজাৰখন পোৱাটো মেইন কথা বহুতে এতিয়া ধৰক যিহেতু হয় বাৰু আমাৰ যিকোনো কামতে আমাৰ পাণ দৰকাৰ হয় আমাৰ পাণ খোৱা মানুহ আছে আৰু বাহিৰলৈও আজিকালি যায় কিন্তু আপোনালোকে যিহেতু এই অঞ্চলত নামচাই অঞ্চলত আপোনালোকে মাৰ্কেটখন কেনেকৈ ধৰি ৰাখিছে মাৰ্কেটখন তেনেকৈ মাৰ্কেট আছে যথেষ্ট ভাল আছে মাৰ্কেটখন আমি যিমান পাণ নিওঁ তেনেকৈ চেলিংটো হয় মানে ৰখিব নালাগে যিপিনে গ'লো চিধা দি থৈ আহিলোঁ পাণটো যিহেতু দেখিছোঁ বহুতে যেতিয়া পাণৰ কথা আহে ডিব্ৰুগড়লৈ পঠাওঁ তেনেকৈ কয় কিন্তু আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ হওক যোৰহাটৰ পৰা হওক সেই চাইডে শিৱসাগৰ অলপ মানে তেখেতলোকে অলপ কিছুমান জেগাত দিগদাৰো হয় বিকিবলৈ যেতিয়া সৰহকৈ হয় অলপ খুটি আছে একো নাই কিন্তু সৰহকৈ হ'লে তেনেকৈ সন্মুখীন হ'ব লগীয়া হয় মানে এতিয়া আপোনালোকৰ এইডোখৰত মানে নালাগে ইয়াত খেতি কমটি আছে মানুহবিলাক মান কমটি আছে ঠিকে আছে তাৰপিছত আৰু এটা মোক কওক যে অথনিৰ পৰা মন কৰি আছোঁ এতিয়া এই ডালটো দেখিছোঁ ইয়াত বাঢ়ি গৈছে এইবোৰ ডালবোৰ আপোনালোকে কাটা কুটি কিবা কিবি মাজে সময়ে কৰিব পাৰিনে কৰোঁ এতিয়া একচুৱেলি এইটো ডাল এতিয়া 4টা আছে 4টা এতিয়া এইটো ভাঙাতে টাইমটো গুচি গ'লে কিন্তু এইটো এই বহাগ জেঠতে ভাঙিব লাগিছিলে ইয়াত ভাঙিলে মানে ইয়াত পোখাব তেতিয়া ডালটো ছুটি হৈ যায় মানে আৰু এটা কথা এইটো যেতিয়া ভাঙি দিয়া হয় দেই মই মোৰ ডাউট আছিলে কাৰণে কৈছোঁ ইয়াত যদি শিপা নাই দেখা এইটো ডাল হয় চাগে আৰু এটা মেইন গছডাল এই ডাল ৰুব পাৰি এইডাল নহ'ব ৰুব নোৱাৰি এটা ৰুব নোৱাৰি যিডাল ধৰ এইটো ডাল তেনেকৈ ওলাব ন সেইটো ডাল ৰুব পাৰে ইয়াত আৰু কিছুমান দেখোঁ যে ওলমি আহে বা এই আধাৰ পৰা হ'লেও শিপা লগা বা গুৰি পা এই ঢাল এইডাল এতিয়া ৰোপণ কৰা হ'ব পাৰে এইডাল নহ'ব এইডাল লতাটো ভাল নহয় ইয়াত পাণটো ইয়াত নিদিয়ে ইয়াত আমি কেঁচু লতা বুলি কওঁ ইয়াত এটা কেঁচু লতা এইডালো পৰা নাযায় তলতো পৰা নাযায় এটা ওপৰ আগকেইটা পাণ তাতহে পাণ তেনেকৈহে পৰা হয় ন আৰু এতিয়া ধৰক খেতিয়ক এজনে আৰম্ভণি যেতিয়া কৰে সৰহকৈ দৰকাৰ হ'ব এতিয়া ধৰক এটা দুটা বুলি ক'লেতো আপোনাৰ কাৰোবাৰ পৰা পাই যায় এতিয়া ধৰক কোনোবাই 300-400 যদি পুলিৰ প্ৰয়োজন হয়
তেনেকৈ আপোনালোকৰ ওচৰত কোনোবাই যদি আহিলে মানে ওচৰ পাজৰে মানুহে যদি তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ হওক আমাৰ নামচাই ডিষ্ট্ৰিক্টৰ হওক যদি কোনোবাই যদি খেতিয়কে কৰিব বিচাৰে তেনেকৈ আপোনালোকৰ পাণৰ ইয়াত সুবিধা আছে নেকি পুলি চুলি? আছে এতিয়াও বহুত আমাক বহুতখিনি অৰ্ডাৰ কৰি আছে পাণ লতা আছে যোনে মুঠে লাগি বুলি অৰ্ডাৰ বহুত আছে পাণ লতা এতিয়া আমি কিন্তু ইমানটো লতা দিব পৰা নাই আৰু যদি আমাৰ দৰ্শক বা খেতিয়কসকলে বিচাৰিলে আপোনালোকে তেনেকৈ পোৱা যাবহি নেকি আপোনাৰ পৰা এতিয়া? চাই ল'ব লাগিব পাব উপায় আপোনালোকে খবৰ কৰি চাব যদি আপোনালোকে ওচৰে পাজৰে অঞ্চলত আছে মই দাদাৰ নামে সৈতে নম্বৰ সৈতে আপোনাৰ গোটেই ডিছক্ৰিপশ্যনতো দি দিম মই ভিডিঅ'টো দি দিম আপোনালোকে তাৰ পৰা চাই কেনে পুলি সংৰক্ষণ কৰিব পাৰিব আপোনালোকে। এতিয়া দাদা দেখিছোঁ এতিয়া গৰম দিনত পূৰা মুকলি হৈ আছে ওপৰখন কিমান দিনত এতিয়া আপোনালোকে সেই ছালখন যোনখন খেৰ দিয়া সেইখন লগাবগৈ আকৌ? এতিয়া সেইখন আমি ছালখন এতিয়া হৈছে আগষ্ট অক্টোবৰ মানত আমি দিম ছালটো অক্টোবৰত পূৰা নিহ পৰি যায় অক্টোবৰত আমি দিব লাগিব। কেইমাহলৈ দিয়া হয়? এতিয়া আমি 3 মাহ একচুৱেলি অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাহত খুলিব পাৰে। এতিয়া কিমান ডাঠ কিমান পাতলা কিবা কথা আছে? নৰ্মেল একদম নৰ্মেল আৰু নৰ্মেল অকল মুঠতে হিমটো ডাইৰেক্ট পৰিব নালাগে নহ'লেতো বহুত ওজন হৈ যাব এনেই ডাইৰেক্ট পৰিব নালাগে তাৰমানে হিমটো ৰখা কি এতিয়া আৰু এটা একদম আমাৰ মা দেউতাৰ পৰা আদি কৰি আগৰ পৰা এটা কথা শুনো যে পাণ সি ছিঙিব নালাগে বা তেনেকুৱা কথা থাকে ধৰক বেলেগে মালিকৰ বাহিৰে বা বেলেগে ছিঙিলে বেয়া হৈ যায় তেনেকুৱা কি কথা থাকে বাৰু? কয় কিছুমানে ধৰ বেয়া পাণ খাই ক'ৰবাত বেমাৰ পাণ খালে মানে ইয়াত বাৰীত সোমালে বেমাৰ লাগে বুলি কয় সেইটো কথা আগৰ দিনৰ মানুহ কৈয়ে থাকে কিন্তু আমিও তথাপিও অলপ চাই চিতি সোমাওঁ কিছুমানে মাইকী মানুহ সোমাব নালাগে বুলি কয় কিছুমান গা বেয়া থাকে তেনেকৈ পাণ ছিঙিব নাপায় বুলি কয় বাৰু সেইটো এতিয়ালৈকে ভাত চাত খাই যদি হাতখন ধুই নহয় তেতিয়া কিবা এটা বেমাৰ আজাৰ ফেলিব পাৰে নেকি? সেইটো এতিয়ালৈ গম পোৱা নাই এতিয়ালৈকে গম পোৱা নাই কিন্তু তেল চেল ল'লে সোমাব নালাগে বুলি কয় কিন্তু তেল লৈ পিনে অলপ পাণটো তেল জিমি বুলি কয় আগৰ দিনৰ মানুহবিলাকে। হয় আৰু এটা মই প্ৰশ্ন এটা আছে দেই এতিয়া মাটি যিহেতু আপোনাৰ এইখিনি ক'লা ৰঙা দুইটাই আছে এতিয়া ৰঙা মাটি আমি পথাৰৰ মাটি যেতিয়া ইউজ কৰা হয় তেতিয়া মচমচীয়া হয় বুলি কয় কেনেকুৱা কি কথা বাৰু সেইটো মানে এটা কথা ইয়াততো অলপ চেঁচুক জেগাটো চাহা পৰে ন ৰ'দ ঘাই পেনটো কিন্তু পাণটো খাব ভাল অলপ তাত ৰ'দটো অলপ পৰে চেঁচুকৰ পাণ অলপ ঢিলা সিমানে। এতিয়া পাণ যদি খাব হয় ধৰক আপুনি খুটি পাণ লগাব পাৰে কিছুমানে জেওৱা দি কেনে বা চাং দি কেনে আপোনাৰ কোমোৰা টাইপৰো লগায় কিছুমানে ৱালত লগাই দিয়ে কিছুমানে গছত লগায় ন প্ৰডাকশ্যন যেতিয়া চাবলৈ যায় এই খুটি পাণত অলপ বেছি নিব প্ৰডাকশ্যনটো বেছি আছে ইয়াত গছ গছনি নাথাকে ন পাই ৰ'দ পায় ন সেইটো কাৰণে ৰ'দৰ কাৰণে ভাল প্ৰডাকশ্যনটো বেছি হয় আৰু ছিঙিবলৈ চাগে সহজ হয় ন আৰু ইয়াৰ মেইনটেইনটো যিহেতু বেছি ইয়াৰ সেইকাৰণে প্ৰডাকশ্যনটো বেছি আৰু পূৰ্ণ যদি ভিডিঅ'টো এতিয়ালৈকে চাই থকাৰ কাৰণে একদম ধন্যবাদ আপোনালোকক আৰু আপোনালোকে যদি চাই ভাল পালে কিবা এটা শিকিব পাৰিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট এটা কৰি দিব আৰু যদি নতুনকৈ কোনোবাই চাই আছে ছাবস্ক্ৰাইব কৰি দিব যাতে আপোনাৰ ছাবস্ক্ৰাইবৰ পৰা আমি ইনস্পাইৰেশ্যন পাওঁ এনেকুৱা ভাল ভাল খেতিয়কৰ ওচৰত আহি ভাল ভিডিঅ' বনাব পাৰোঁ। ধন্যবাদ।